পাকিস্তানত পুনৰ আত্মঘাতী বোমাৰুৰ বিস্ফোৰণ কপি উঠিল বায়ুসেনাৰ ঘাটি হয় পুনৰবাৰ আত্মঘাতী বোমাৰুৱে সংঘটিত কৰা বিস্ফোৰণত কপি উঠিল পাকিস্তান এইবাৰ এটা বায়ুসেনাৰ ঘাটিলৈ লক্ষ্য কৰি আত্মঘাতী বোমাৰুৱে সংঘটিত কৰিলে এই বোমা বিস্ফোৰণ আৰু এই বিস্ফোৰণৰ পাছতেই এক হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিলে দুচকীয়া বাহনৰ পৰা চাৰিচকীয়া বাহন দপদপাই জ্বলি উঠিল ধ্বংসস্তূপত পৰিণত হ'ল পাকিস্তানৰ এই সন্ত্ৰাসবাদীৰ আক্ৰমণত চৈধ্যজন পাক সেনা জোৱানৰ মৃত্যু হৈছে মিয়াৱালী বায়ুসেনা ঘাটিত আত্মঘাতী বোমাৰুৱে এই আক্ৰমণৰ ঘটনা সংঘটিত কৰে এই আক্ৰমণত নিৰাপত্তাৰক্ষীৰ দুখন বাহন ধ্বংসস্তূপত পৰিণত হৈছে নিৰাপত্তাৰক্ষীৰ প্ৰত্যাক্ৰমণত নিহত হয় তিনিটাকৈ সন্ত্ৰাসবাদী আত্মঘাতী বোমাৰুৱে সংঘটিত কৰিবলৈ অহাৰ সময়তেই নিৰাপত্তাৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়ে আৰু এই প্ৰত্যুত্তৰত নিহত হয় তিনিটাকৈ সন্ত্ৰাসবাদী ইতিমধ্যে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে তেহৰিক ই জেহাদে উল্লেখযোগ্য যে পাকিস্তানৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আছে সন্ত্ৰাসবাদক সাৰ পানী যোগাই আহে পাকিস্তানে আৰু সেই সন্ত্ৰাসবাদক পোহপাল দিয়া পাকিস্তানে বাৰে বাৰে সন্ত্ৰাসবাদী আক্ৰমণৰ বলি হ'বলগীয়া হৈছে ইতিমধ্যে জনাইছো এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে তেহৰিক ই জেহাদে যি সন্ত্ৰাসবাদী সংগঠনটোৱে টাৰ্গেট কৰি লৈছিল বায়ুসেনা ঘাটি পাকিস্তানত পুনৰ আত্মঘাতী বোমাৰুৰ বিস্ফোৰণ কপি উঠিল বায়ুসেনাৰ ঘাটি হয় পুনৰবাৰ আত্মঘাতী বোমাৰুৱে সংঘটিত কৰা বিস্ফোৰণত কপি উঠিল পাকিস্তান এইবাৰ এটা বায়ুসেনাৰ ঘাটিলৈ লক্ষ্য কৰি আত্মঘাতী বোমাৰুৱে সংঘটিত কৰিলে এই বোমা বিস্ফোৰণ আৰু এই বিস্ফোৰণৰ পাছতেই এক হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিলে দুচকীয়া বাহনৰ পৰা চাৰিচকীয়া বাহন দপদপাই জ্বলি উঠিল ধ্বংসস্তূপত পৰিণত হ'ল পাকিস্তানৰ এই সন্ত্ৰাসবাদীৰ আক্ৰমণত চৈধ্যজন পাক সেনা জোৱানৰ মৃত্যু হৈছে মিয়াৱালী বায়ুসেনা ঘাটিত আত্মঘাতী বোমাৰুৱে এই আক্ৰমণৰ ঘটনা সংঘটিত কৰে এই আক্ৰমণত নিৰাপত্তাৰক্ষীৰ দুখন বাহন ধ্বংসস্তূপত পৰিণত হৈছে নিৰাপত্তাৰক্ষীৰ প্ৰত্যাক্ৰমণত নিহত হয় তিনিটাকৈ সন্ত্ৰাসবাদী আত্মঘাতী বোমাৰুৱে সংঘটিত কৰিবলৈ অহাৰ সময়তেই নিৰাপত্তাৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়ে আৰু এই প্ৰত্যুত্তৰত নিহত হয় তিনিটাকৈ সন্ত্ৰাসবাদী ইতিমধ্যে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে তেহৰিক ই জেহাদে উল্লেখযোগ্য যে পাকিস্তানৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আছে সন্ত্ৰাসবাদক সাৰ পানী যোগাই আহে পাকিস্তানে আৰু সেই সন্ত্ৰাসবাদক পোহপাল দিয়া পাকিস্তানে বাৰে বাৰে সন্ত্ৰাসবাদী আক্ৰমণৰ বলি হ'বলগীয়া হৈছে ইতিমধ্যে জনাইছো এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে তেহৰিক ই জেহাদে যি সন্ত্ৰাসবাদী সংগঠনটোৱে টাৰ্গেট কৰি লৈছিল বায়ুসেনা ঘাটি